কাখন গৃহীত হোৱা আজি 4টা বছৰ সম্পূৰ্ণ হৈছে। আজি দিনটোতে উচ্চ সদনত কা গৃহীত কৰি এখন আইনলৈ পৰিণত কৰিলে আৰু অসমৰ প্ৰতি চূড়ান্ত অন্যায় কৰি তেওঁলোকে গাৰ জোৰেৰে সংখ্যাৰ লেখেৰে এইখন আইন জাপি দিলে। এই আইনখন অসমৰ ৰাইজে কোনো কাৰণতে কেতিয়াও গ্ৰহণ কৰা নাই, কেতিয়াও মানি লোৱা নাই। কাৰণ বিদেশী নাগৰিকৰ সমস্যাৰ যিটো ভয়াৱহতা, ইয়াৰ যিটো গভীৰতা, ভাৰতবৰ্ষৰ আন প্ৰান্তৰ লগত নিমিলে। কা আইনখনৰ যিটো মূল লক্ষ্য, সেই লক্ষ্যটো তেওঁ যোগেদি তেওঁলোকে মানুহৰ মাজত সাম্প্ৰদায়িক মেৰুকৰণ কৰিব খুজিছে। কা আইনখন সংবিধানৰ সমগ্ৰ বিধি ব্যৱস্থা, সংবিধানখনৰ আদৰ্শ, ধৰ্মনিৰপেক্ষ চৰিত্ৰ, এইবোৰ সকলো বুঢ়াঙলি দেখুৱাই ৰাজনৈতিক মুনাফা লাভ কৰিবৰ কাৰণে এইখন আইন তেওঁলোকে জাপি দিব খুজিছে। আমি অসমৰ ৰাইজে ইয়াৰ বিৰোধিতা কৰিছোঁ, আজিও বিৰোধিতা অব্যাহত আছে। কাইলৈ কা আন্দোলনৰ শ্বহীদসকলক সোঁৱৰি কাইলৈ আমি জাতীয় পৰিষদে আত্ম বলিদান দিৱস কালি পালন কৰিম, আৰু কা বিৰোধী আন্দোলনটো আগন্তুক দিনসমূহত আমি আগবঢ়াই লৈ যাবৰ কাৰণে পৰিকল্পনা বা চিন্তা চৰ্চা কৰিছোঁ। ন্যায়ালয়ৰ মজিয়াত যুঁজ চলি আছে, ন্যায়ালয়ে এই সম্পৰ্কত এটা সিদ্ধান্ত নিশ্চিতভাৱে দিব। অসমত ৰাইজে 51ৰ পৰা 71লৈকে বিদেশীৰ বোজা লৈছে, 71ৰ পিছত ধৰ্মৰ ভিত্তিত বিদেশী নাগৰিকক জাপি দিব খোজা কোনো সিদ্ধান্ত অসমৰ জনগণে কেতিয়াও মানিব নোৱাৰে। কাৰণ অসমত বিদেশী নাগৰিকৰ সংখ্যাই আমাৰ সমাজ, আমাৰ ভাষা, কৃষ্টি, সংস্কৃতি, ৰাজনৈতিক ভৱিষ্যতৰ ওপৰত ভয়াৱহভাৱে প্ৰভাৱ পেলাইছে। গতিকে বিদেশী নাগৰিকক লৈ চৰকাৰে কৰা যিটো তেওঁলোকৰ ৰাজনৈতিক মুনাফা লাভৰ যিটো সন্ধি বা যিটো লক্ষ্য, এইটো কোনো কাৰণতে কেতিয়াও গ্ৰহণ কৰিব আমি নোৱাৰোঁ। অসমৰ ৰাইজে কা মনাম নাছিল, কা কোনো কাৰণতে নামানে, আৰু আহি থাকিব লগা দিনসমূহতো কা জাপি দিব খোজা যিকোনো ধৰণৰ সিদ্ধান্তৰ বিৰুদ্ধে অসমৰ ৰাইজে শক্তিশালীভাৱে প্ৰতিবাদ সাব্যস্ত।